হিন্দু ধৰ্মৰ গুৰু দুজনাৰ সাংস্কৃতিক সৃষ্টিৰাজিক বিকৃত কৰাৰ অপৰাধত আজি ডিব্ৰুগড় আৰক্ষীয়ে ৰঞ্জন চুতীয়াক মৰাণৰ নিজা বাসগৃহৰ পৰা গ্ৰেপ্তাৰ কৰি ডিব্ৰুগড় সদৰ থানাত লৈ আনে। ইফালে সদৰ থানাত আনি পোৱাৰ পাছত ন্যায়িক জিম্মাত প্ৰেৰণ কৰাৰ পূৰ্বে স্বাস্থ্য পৰীক্ষা কৰাত ৰঞ্জন চুতীয়াৰ দেহত ধৰা পৰে কোভিড পজিটিভ। ৰঞ্জন চুতীয়াৰ দেহত কোভিড পজিটিভ ধৰা পৰা বাতৰি বিয়পি পৰাৰ পাছতে এতিয়া তেওঁৰ লগত প্ৰতিদিনে সম্পৰ্কত থকা ভক্তসকলৰ মাজত হাহাকাৰ সৃষ্টি হৈছে। ডিব্ৰুগড় হিন্দু যুৱ ছাত্ৰ পৰিষদে ৰঞ্জন চুতীয়াৰ বিৰুদ্ধে ডিব্ৰুগড় সদৰ থানাত গোচৰ তৰিছিল যোৱা 24 জুলাইত, যাৰ পৰিপ্ৰেক্ষিতত গোচৰ নং 135/21 ভাৰতীয় দণ্ডবিধি আইনৰ 153A/295 AIPC ধাৰাত গ্ৰেপ্তাৰ কৰিছে ৰঞ্জন চুতীয়াক। বৰ্তমান কোভিড ধৰা পৰাত ডিব্ৰুগড় অসম চিকিৎসা মহাবিদ্যালয়ত কোভিড কেয়াৰ কেন্দ্ৰত ৰখা হৈছে ৰঞ্জন চুতীয়াক।